নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক ক'ম আপোনালোকে 2018 চনৰ HSLC পৰীক্ষাৰ ৰুটিনখন কেনেদৰে ইজিলি ডাউনলোড কৰিব পাৰে। বন্ধুসকল, মই ইয়াৰ আগতে আপোনালোকক কওঁ, আপোনালোকে যদি মোৰ চেনেলখন এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ইয়াত দেখিবলৈ পাইছে লাল বটন, ইয়াত ক্লিক কৰি ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টি আলি বটন, যিটো মানে বেল আইকন, সেইটোত মানে ক্লিক কৰি দিব। বন্ধুসকল, মই প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি লওঁ। আপুনি যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব, তাৰপিছত গুগলত যাব। গুগলত যোৱাৰ পিছত আপুনি ইয়াত চাৰ্চ কৰিব HSLC প্ৰগ্ৰাম 2018 PDF, আৰু ইয়াত মানে আপুনি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখত এনে এটা পেজ অ'পেন হৈ যাব বন্ধুসকল। তাৰপিছত আপোনালোকে তললৈ যাব আৰু ইয়াত দেখিবলৈ পাইছে আসাম HSLC ৰুটিন 2018 PDF ডাউনলোড। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা ধৰণৰ পেজ অ'পেন হৈ যাব বন্ধুসকল। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনত এইটো পেজৰ লিংক দি দিছোঁ, আপোনালোকে তাত ক্লিক কৰি ডাইৰেক্টলি এইখন পেজত আহিব পাৰে। বন্ধুসকল, আপোনালোকে তললৈ যাব। তললৈ যোৱাৰ পিছত দেখিবলৈ পাব ইয়াত লিখা আছে ডাউনলোড HSLC ৰুটিন 2018 PDF। আপোনালোকে ইয়াত ক্লিক কৰিব পাৰে, নতুবা আপোনালোকে ইয়াতো ক্লিক কৰিব পাৰে। দেখিবলৈ পাইছে ডাউনলোড HSLC ৰুটিন, দেখিবলৈ পাইছে। আপোনালোকে ইয়াত জাষ্ট ক্লিক কৰি দিব আৰু আপোনালোকৰ এনেকুৱা ধৰণৰ জিমেইল চাব। আপোনালোকে জিমেইলত ক্লিক কৰি অ'কে কৰি দিব আৰু লোডিং হৈ আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ 2018 চনৰ যিটো মানে বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন আসাম যিটো সেৱাৰ, ইয়াৰ মানে প্ৰগ্ৰামখন চাব পাৰিব। বন্ধুসকল, মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলখন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ, ধন্যবাদ।